আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰা জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে মোৰ মাত্ৰ এটাই কথা, মোৰ কোম্পানীটো নাম্বাৰ ওৱান পজিশ্যনত থাকিব লাগিব। আৰু তাৰ কাৰণে দৰকাৰ হ'লে তুমি ব্যক্তিগত, তোমাৰ পৰিয়ালৰ সকলো স্বাৰ্থ মোহ ত্যাগ কৰিব লাগিব। এতিয়া কাজিয়া কৰিবলৈ মোৰ লগত কোনো নাথাকিব। মোবাইলৰ ৰিচাৰ্জৰ পইচা থাকিলে তই দেখোন মোৰ লগত মোবাইলতে কাজিয়া কৰি ল'ব পাৰিবি, আৰু নাথাকিলেও কথা নাই। তই কি কাজিয়া কৰিবলৈ মানুহ বিচাৰি নাপাবি? ৰেখাবাৰ সৈতে পাৰিলোহেঁতেন কৰিবি, পোষ্টটো পাৰ্মানেণ্ট কৰি থৈ যা। অসম্ভৱ। তই কি বিচাৰিছ? আপুনি কিছুমান কথা বুজা আৰু মানি লোৱাটো দৰকাৰ। মই মোৰ কক্ষপথত অটল, এতিয়া বাকী থাকিল পথ এটা। এতিয়া নিজে নিজে নিজৰ নিজৰ পথবিলাক বাছি ল। তাৰমানে এতিয়া মই কি এইখন ঘৰৰ পৰা ওলাই যাব লাগিব? লাইটটো এনেকৈ জ্বলাই থৈ দিলে মোৰ টোপনি নাহে। লাইটটো বন্ধ কৰ। তোৰ টোপনি অহা নাই? নহ'লে কি এই ফালতু কথা কিছুমান ভাবি মোৰটো ঘুমাই থাকিব লাগে। তই নাজান আজি ঘৰখনত কি হৈ গ'ল, কেনেকুৱা কণ্ডিশ্যন? যিটো নোহোৱা হ'লেহে মই আচৰিত হ'লোহেঁতেন। মানে সি কি জীৱনভৰ দেউতাৰ কথামতে গৈ পেটত গামোচা মাৰিব লাগিছিল? আৰে সেইটো আমাৰ দেউতা, আমাক জন্ম দিছে, ইমান ডাঙৰ কৰিছে, খাবলৈ দিছে, পঢ়িবলৈ দিছে, জীৱনটোত আমাৰ কাৰণে বহুত কষ্ট কৰিছে। লেকচাৰ আৰু লাইট একেলগে বন্ধ কৰ। চালা, মা কচম, আধুই এনেকে কৈ দিব পাৰিলে? তাৰমানে সি ঘৰখন সঁচাকৈ এৰি যাবলৈ পাৰিব, নিজৰ জন্ম দিয়া মাক বাপেকক। চাকৰি এটা সকলোকে প্ৰয়োজন, সিহঁতে তাক অকল গাড়ীয়ে নহয় ফ্লেট এটাও দিছে। আমাৰ দৰে এই পাৰৰ বাঁহ এটাত সোমাই থাকিব নালাগে সি। পাৰৰ পোৱালিকেইটাৰ কাৰণে পাৰৰ মাক দেউতাক আৰু তাক ৰখা ঠাইকণ সিহঁতে হয়তো যেনেকৈ ভাবে আমি ভাবিব নাজানো। শিল বালি ইটাৰে বনোৱা প্ৰকাণ্ড দালানটোৱে ঘৰ হ'ব পাৰে নেকি? যদি তাত আন্তৰিকতা মৰম চেনেহ নাথাকে, মাক দেউতাক ভাই ভনী যদি সকলো একেলগে থাকিবই নোৱাৰে। তোৰ লেকচাৰ বন্ধ কৰিবিনে? কৰিম, কিন্তু তই মোক দম দিছ, আৰু তোৰ দমলে ভয় কৰি মই মনে মনে থাকিম, লাইট অফ কৰিম, সেইটো নহয়। আচলতে মোৰ তোৰ লগত কথা পাতিবলৈকে মন যোৱা নাই। আচলতে কি জানা, যিজনে পুত্ৰ উপজিলে আনন্দ নকৰে, মৰিলে নকৰে সুখ, সেইজনকহে গীতাত শ্ৰেষ্ঠ বুলি কৈছে। মই কোনো দেৱী বা দেৱতা হ'ব নোখোজো,
হৈ থাকিবলৈ ইমান টান। মই এগৰাকী মা, মই জানো দেউতাক হোৱাত কোনোবা দিনা কৃপণালী কৰিছো। সিহঁতৰ জন্মৰ পৰা নিজকে সত্যব্ৰত বুলি ভবাতকৈও সিহঁতৰ দেউতাক হিচাপেহে ভাবিছো। মুঠৰ ওপৰত সিহঁতৰ সৰু সৰু আবদাৰ অভিযোগবোৰৰ মাজতে নিজক বিচাৰি পাইছিলো। সি বাৰু ইমান জেদি কেনেকৈ হ'ল, কেনেকৈ আঁতৰি গ'ল? আমি কোনো নিবিচাৰিলো, সেইটো চবৰ কাৰণে মংগল। আপুনি এজন দেউতা, এতিয়া মই এৰি থৈ গ'লো, তুমি জানো সমানেই কষ্ট নাপাবা। তুমিতো জানা পিতা পুত্ৰৰ সম্পৰ্কও মোক কোনো কাৰণতে দুৰ্নীতিৰ ওচৰত হাত ল'ব নোৱাৰে। কথাটো তুমিতো অন্তত ভালকৈ জানা। দেউতা, মোৰ আপোনাৰ লগত কিছু কথা আছিল। মানে মই মুম্বাইলৈ যাব খুজিছো। তাৰমানে তই মোক তোৰ সিদ্ধান্তটো শুনালি? নহয় দেউতা, এয়া ঠিক সিদ্ধান্ত নহয়, মোৰ আশা। মই জানো দেউতা, আপুনি মোক লৈ যিবোৰ ভাবিছে সেইবোৰত মই আপোনাক হতাশ কৰিছোঁ। কিন্তু মোক বিশ্বাস কৰক, মই আপুনি হতাশ হোৱাটো একেবাৰে নিবিচাৰোঁ, আপোনাক দুখ দিয়াটো একেবাৰে নিবিচাৰোঁ দেউতা। কিন্তু নিজেও অসুখী হৈ থাকিব নোখোজোঁ। মানুহৰ সময় আৰু বয়স ৰৈ নাথাকে। প্লিজ দেউতা, সময় শেষ নহওঁতে মাত্ৰ আৰু এবাৰ, এবাৰ মোক চেষ্টা কৰি চাবলৈ দিয়ক। এবাৰ প্ৰাণে প্ৰণে মই যুঁজিব খুজিছোঁ দেউতা। আপোনালোকক অসন্তুষ্ট কৰি যাব লগা হ'লে মই মনত বহুত কষ্ট পাম, মই জানো দেউতা। আজিলৈকে মই যি বিচাৰিছোঁ আপুনি সকলোৱে মোক দিছে। শেষবাৰৰ কাৰণে মোক এই আশাটো পূৰণ কৰিবলৈ দিয়ক দেউতা। তাত থকা খোৱাটো ক'ত কৰিবি? সেইবোৰ আপুনি চিন্তাই নকৰিব দেউতা, তাত মোৰ এজন বন্ধু আছে। প্লিজ দেউতা, থ্যাংক ইউ দেউতা। এইটো কিন্তু তোৰ লাষ্ট চান্স, তাৰ পিছত কিন্তু তই মোৰ কথা শুনিব লাগিব। বাবা, তই এনেকৈ ক'লে যাব ওলাইছ? কচোন, মই খোৱাৰ যোগাৰ কৰিছো, কিবা এটাতো খাই যা। মই যাওঁ, মোৰ সময় নাই। তই কথাবোৰ নুবুজ কিয়? মই কৈছো নহয়, মোৰ সময় নাই, আৰু এইখন ঘৰত মোৰ একো এটা খোৱাৰ ইচ্ছা নাই। মই যাওঁ, মোৰ ভৱিষ্যতটো মই ৰিস্ক ল'ব খোজা নাই।
আবেলের ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড মা আধুলি যাবলৈ ওলালি কি মই সিহঁতৰ কাৰণে তুমি যোৱাচোন বাবা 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 তই তই এনেকৈ কলে যাব ওলাইছ কচোন মই খোৱাৰ যোগাৰ কৰিছো তই কিবা এটাতো খাই যা মই যাওঁ মোৰ সময় নাই তই কথাবোৰ নুবুজ কিয় মই কৈছো নহয় মোৰ সময় নাই আৰু এইখন ঘৰত মোৰ একো এটা খোৱাৰ ইচ্ছা নাই মই যাওঁ মোৰ ভৱিষ্যতটো মই ৰিস্ক ল'ব খোজা নাই বাবা তাৰ সময় নাই আমাৰ লগত থাকিলে তাৰ সময় ভৱিষ্যত সকলো ধ্বংস হৈ যাব আমাৰ লগত থাকিহি তাৰ উজ্জ্বল ভৱিষ্যতৰ ৰিস্ক কিয় ল'ব কিয় ময়ো মোৰ ঘৰৰ খেতখন চিৰদিনৰ বাবে বন্ধ কৰি থওঁ কি হল আজি আপোনাক যথেষ্ট উৎসাহিত যেন লাগিছে কথাটো কি আজি মোৰ মনটো বৰ ভাল লাগি আছে বুজিছা সেইটোতো আপোনাক দেখিয়ে বুজি পাইছো আচলতে আমাৰ ৰশ্মিৰ ছিলেকচন খুব ভাল হৈছে আপুনি ছাপোৰ্ট কৰালে চাই মইতো আচৰিত হৈছিলো তুমি বুজা নাই কি ল'ৰাটো বৰ ইণ্টেলিজেণ্ট আমাৰ বিজনেছ চম্ভালিব পাৰিব আৰু মই ব্যৱসায়ৰ পৰা অকণমান অৱসৰ ল'ব পাৰিম অৱসৰ আৰু আপুনি মই সকলো কামৰ পৰা অৱসৰ লোৱাৰ কথা কোৱা নাই নহয় তুমিতো ৰাজৰ কথা জানাই ব্যৱসায় এটা তাৰ ওপৰত সম্পূৰ্ণৰূপে এৰি দিব নোৱাৰি ব্যৱসায় এটা থিয় কৰি ৰাখিব পৰাকৈ ৰাজৰ কোৱালিটি নাই আৰু সৰুৰে পৰাও যি লাগে তাকে দি দি আপুনি তাক বেছি বেয়া কৰি দিয়ে ৰবা সেইবোৰ কথা এতিয়া বাদ দিয়া মোৰ বিশ্বাস এই ল'ৰাটোৱে পাৰিব বুজিছা তাৰ কামৰ প্ৰতি এটা ধাউতি আছে মই জানো কিন্তু আপুনি উৎসাহিত হোৱাৰ আৰু এটা কাৰণ আছে আৰু এটা কি দীপনে নিজৰ ভৱিষ্যত সুৰক্ষাৰ কাৰণে আপোনাৰ সকলোবোৰ চৰ্ত মানি ল'ব প্ৰয়োজন সাপেক্ষে সি নিজৰ ফেমিলিও ত্যাগ কৰিব তুমি কি ভাবা মই ৰশ্মিক সেই দৰিদ্ৰ পৰিয়ালটোলৈ উলিয়াই দিয়াৰ কথা ভাবিব পাৰিছো নোৱাৰে জানো কিন্তু কোনো কিন্তু নাই এতিয়া মই কিছু ৰিলেক্স হ'ব পাৰিম ব্যৱসায়টোত যদি মই দীপন আৰু ৰাজৰ ওপৰত সম্পূৰ্ণভাৱে এৰি দিব পাৰোঁ তেনেহ'লে মোৰ নতুন ক্ষেত্ৰ ৰাজনীতিত কিছু সময় দিব পাৰিম আপোনাৰ বাৰু প্ৰয়োজনতকৈ বেছি আশা কৰা যেন লগা নাইনে তাৰোপৰি দীপনৰ ঘৰখন সেইটো চিন্তা তোমাৰ বা মোৰ নহয় যোৱা এতিয়া মোক একা সুন্দৰকৈ চাহ দিবলৈ কোৱা আৰু এটা কথা দীপনক দেখোন আমি হাতীগাঁও ঘৰখনৰ সলনি আমাৰ ইয়াতে থাকিবলৈ ক'ব কি সকলোৰে সুবিধা হ'ব তাৰোপৰি ইয়াততো আৰু ঠাইৰ অভাৱ হোৱা নাই এনিৱে দেখা যাওক কি হয় সদ্যহতে কথাটো কাকো ক'ব নালাগে যোৱা
ৰেখা, ঐ ৰেখা, ঐ শুনচোন, ঐ ৰেখা শুনচোন, ইমান জোৰেৰে চাইকেলখন চলাই আহিছ, মই পিছফালৰ পৰা ইমান মাতিলো, তই ঘূৰি কিয় নাচালি? একো নাই হোৱা, মোৰ মাথাটো অলপ গৰম হৈ আছে। সেইটো তোৰ মুখখন দেখিয়ে মই বুজি পাইছো, তোৰ নিশ্চয় কিবা এটা হৈছে। দেউতাই কিবা কথাত তোক গালি পাৰিছে? নাই পৰা। আৰু প্লিজ খুৰা, মোৰ মাথাটো একে বক বকাই উতলি আছে, মোক অলপ শান্তিত থাকিবলৈ দিয়া। ঐ, মই তোৰ খুৰা হওঁ, তোৰ দেউতাৰতকৈ মই তোক বেছিকৈ বুজি পাম। তোৰ যে সাংঘাতিক কিবা এটা হৈছে সেইটো মই তোৰ মুখখন দেখি বুজি পাইছো, মোৰ অন্তৰে কৈছে। দাদা, বৌ, তহঁতে মোক এটা নিচা খোৱা মানুহ বুলি ভাবিলেও তহঁতে কষ্ট পালে মই দুখ পাওঁ। সেইবোৰ মই চব জানো। আমাৰ ঘৰখন ভাঙি গৈছে, আধলি ঘৰেৰে গুচি গৈছে। কি দীপন, দেউতাৰ ভয়ত আমাৰ ঘৰলৈ নোযোৱা তোমাৰ কিমান দিন হ'ল? যাবা, চব গম পাবা। এতিয়া মোক এইবিলাক সুধি নাথাকিবা। নুসুধো, একো নুসুধো, মই যাম। ককাইদেউক মই সুধিম তাৰ কি দুখ আছিল। এই মানুহটোৱে নহয় অপ্ৰয়োজনীয়ভাৱে যাকে তাকে খং কৰি থাকে, মই যাম। কিন্তু তোক মই এনেকৈ ইয়াত এৰি থৈ নাযাওঁ। তই তোৰ মগজুটো ঠাণ্ডা কৰ, আৰু ময়ো মোৰ মগজুটো ঠাণ্ডা কৰাৰ ব্যৱস্থা কৰোঁ। নকওঁ, একো নকওঁ, একদম চুপ। মা কসম, প্রেম করেছে সা, খুললাম খুল্লা। বল, এই ছোৱালী, এই বুঢ়াটোৰ লগত মস্তি কৰি কি পাবি? আৰে আনা মোৰ লগত বল, দেখাততো তই বৰ বঢ়িয়া আইটেম। ঐ তহঁত যা। বল
আমাৰ ভৱিষ্যতক লৈ ভাবিবলৈ দেউতাৰ ওচৰত সময়েই নাই। মুঠতে এইখন ঘৰত আৰু মই থাকিব নোৱাৰোঁ। ঐ, কথা পাতি আছো দেখা নাই? মই কি কৰিব লাগে? এইদৰে ইয়াত পাইচাৰি কৰি কথা শুনি থাকিব নালাগে। তোৰ সকলোবোৰ কথা সহ্য কৰি থাকিম বুলি নাভাবিবি। সুখ দুখ আশা সকলো শেষ হৈ গ'ল। মই মোক ৰেখাই কওঁতেহে গম পালোঁ। মই কি ইয়াত এনেই টাইম পাছ কৰিবলৈ আহিছোঁ বুলি ভাবিছে নেকি? নহয় মানে, কওকচোন কাক বিচাৰি আহিছে বাৰু? আপোনাক মোক মোক কিয়? নহয় মানে, মই ক'ব বিচাৰিছিলোঁ আপোনাক মই ইয়ালৈ সুধি আহিব লাগিব নেকি? পাৰ্মিশ্যন লৈ আহিব লাগিব। নহয় মানে, মই সেইটো কোৱা নাই। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই আনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, জকি অর নাথিং, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার। এসে কমাল কে বাল কি সব কহে ও মাই গড।